So, yate bostu kini ami joma rakhisu lokar tu alop sai lo ahok namaste bhaiya e lokar re bostu kini yate aru amar lokar number 2 number lokar hoy 2 number lokar to yate bostu kini ami kilo riksha bohilu aru riksha iar pra bodar lo 10 taka bhara to ami 30 taka dilu aru yate kise ami pura kilo isu india flag aru e papa akhale bohi ase এই বাপাক চাও এয়া বাপা আগফালে বহি আছে আবার এফালে চোৱা আমি আহি পালোহি এয়া বৰ্ডাৰ আটাৰি বৰ্ডাৰ বাগা বৰ্ডাৰ বুলি কয় চ' এইফালৰ পৰা আমি এতিয়া এণ্ট্ৰি কৰিম ঠিক আছে বলক এতিয়া আমি গৈ আছোঁ লাইন ধৰি ধৰি জেন্টছৰ চেকিং এফালে হ'ব লেডিজৰ এফালে আৰু এয়া ফাইনেলি আমি আহি পাই গ'লোহি বাগা বৰ্ডাৰ বেছি দূৰ নহয় অমৃতসৰৰ পৰা 32 কিলোমিটাৰ বাগা বৰ্ডাৰলৈকে চাই লওঁ আহক মানুহ দেখিছে কিমান মানুহ এয়া বাগা বৰ্ডাৰ ষ্টুডিয়ামটো ষ্টুডিয়ামটো ওপৰৰ পৰা দেখিবলৈ এনেকুৱা আৰু এতিয়া পেৰেড আৰম্ভ হ'ব তো আমি চাম এতিয়া ঠিক আছে আহক এয়া আমাৰ ইটো পাৰে ইণ্ডিয়াৰ মানুহখিনি আৰু গেটখনৰ সিটো পাৰে পাকিস্তান তো মাজৰ গেটখন হ'ল বৰ্ডাৰ এতিয়া আমাৰ এইফালৰ পৰা পেড কৰি যাব আৰু সেইফালৰ পৰা পাকিস্তানৰ মানুহখিনিয়ে পেড কৰি আহিব কি মজা লাগিব তো ভিডিঅ'টো আজি হ'বলৈ গৈ আছে মজা তো ঠিক আছে ব'লক চাই যাওঁ এতিয়া 6টা বাজিছে সদায় ইভিনিঙৰ 6টা বজাতেই জাতীয় পতাকাখন দুখন দেশৰে নমাব আৰু মৰ্ণিঙত 6টা বজাত আকৌ জাতীয় পতাকাখন উঠাব সদায় ৰেগুলাৰ এই কামটো হৈ থাকে চ' নমোৱাটো আমি চাব পাৰিম কিন্তু উঠোৱাটো যেতিয়া জাতীয় উঠাব তো আমি চাব নোৱাৰিম ৰাইজে চাব নোৱাৰিব সিহঁতে নিজৰ মাজতে জাতীয় পতাকাখন উঠাব ঠিক আছে আহক চাই যাওঁ আৰু এতিয়া গেটখন খুলিব এতিয়া চাব কিমান হাল্লা হ'ব চাগে গেটখন খুলিব এতিয়া দুইটা পাৰ্টিয়ে মই বৰ্তমান বজাৰ ওচৰতে আছো আৰু মোক পিছফালে আপোনাৰ চাব পাৰিব এই চাওক এইটো হ'ল আপোনাৰ পাকিস্তান
আর এফালে হল ইন্ডিয়া সো এইটাই হল বর্ডার গাড়িখন দি থোৱা আছে এটো বর্ডার ওচৰ আপনি মো বাঘা বর্ডার ভিডিও কেন পালে আর যদি মো চ্যানেল ভিডিও চাই ভাল পালে চ্যানেল সাবস্ক্রাইব করব ঠিক আছে আমরা ভিডিও লগ